এবছৰ নহওঁতে এজাক বৰষুণতেই জৰাজীৰ্ণ হ'ল শোণিতপুৰ জিলাৰ ঢেকীয়াজুলী বিধানসভা সমষ্টিৰ অন্তৰ্গত চিতলমাৰীৰ পৰা বচা শিমূৰলৈকে নিৰ্মাণ কৰা যি ব্ৰহ্মপুত্ৰৰ মাথাউৰি কেইবা কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা জলসম্পদ বিভাগৰ ব্ৰহ্মপুত্ৰৰ মাথাউৰি এজাক বৰষুণতেই এতিয়া জৰাজীৰ্ণ হৈ বিপদসংকুল হৈ পৰিছে আৰু আমি সেই দৃশ্যাংশ দেখুৱাম এয়া হৈছে যি ঢেকীয়াজুলী বিধানসভা সমষ্টিৰ অন্তৰ্গত চিতলমাৰীৰ পৰা বছাখিমললৈকে যি জলসম্পদ বিভাগে নিৰ্মাণ কৰা যি ব্ৰহ্মপুত্ৰৰ মাথুৰি এই মাথুৰিৰ আমি পৰিৱেশ দেখুৱাইছোঁ এনেধৰণে এজাক বৰষুণতেই এনেধৰণে জৰাজীৰ্ণ হৈ পৰিছে কেইবা কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা মাথুৰি উল্লেখ কৰিব লাগিব এতিয়াও কিন্তু ব্ৰহ্মপুত্ৰত পানী অহা নাই আৰু বাৰিষাত কি ৰূপ ল'ব সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব কাৰণ এই অঞ্চলটো বানপীড়িত অঞ্চল কিন্তু এতিয়া বাৰিষাৰ পূৰ্বেই এনেধৰণে কেইবা কোটি টকা ব্যয় সাপেক্ষে জলসম্পদ বিভাগে নিৰ্মাণ কৰা এয়া হৈছে ব্ৰহ্মপুত্ৰৰ মাথুৰি আৰু এই মাথুৰি এনেধৰণেই এজাক বৰষুণতেই এতিয়া জৰাজীৰ্ণ হৈ পৰা পৰিলক্ষিত হৈছে আৰু আমি সেই দৃশ্যাংশ দেখুৱাইছোঁ অতি নিম্নমানৰ কাম কৰাৰ বাবেই এই মাথুৰি এতিয়া এজাক বৰষুণতেই এনেধৰণে জৰাজীৰ্ণ হৈ পৰা পৰিলক্ষিত হৈছে উল্লেখ কৰিব লাগিব জলসম্পদ বিভাগে কেইবা কোটি টকা ব্যয় সাপেক্ষে এবছৰ পূৰ্বে এই মাথুৰি নিৰ্মাণ কৰিছিলে কিন্তু এতিয়া এজাক বৰষুণতেই এনেধৰণে জৰাজীৰ্ণ হৈ পৰিছে এই মাথাউৰি আৰু ইয়াৰ কাষতে আছে এয়া হৈছে ব্ৰহ্মপুত্ৰ আৰু এই অঞ্চলটো বানপীড়িত অঞ্চল খহনীয়া প্ৰতিৰোধৰ বাবে আৰু বানপানী নিয়ন্ত্ৰণৰ বাবে ইয়াত মাথুৰি নিৰ্মাণৰ ব্যৱস্থা কৰিছিলে জলসম্পদ বিভাগে আৰু পৰিণতি কিন্তু এতিয়া নিম্নমানৰ যি কাম কৰিলে যাৰ ফলত এতিয়া এনেধৰণে এই মাথুৰি জৰাজীৰ্ণ হৈ পৰিছে এজাক বৰষুণতে স্থানীয় ৰাইজ আছে আমি তেওঁলোকৰ সৈতে কথা পাতিম দাদা এইটো কি গাওঁ আৰু কি ক'ব এইটো হয় এক নম্বৰ চিতলমাৰী তাৰপিছত এইটো বনোৱা হৈছিলে গোপচৰৰ পৰা বচাচিমৰলৈকে কিন্তু চব জেগাতে এনেকুৱা বালিৰ দি দিছে দি দিছে মাথুৰিটো এতিয়া টকা পূৰা পাইছেনে পোৱা নাই এইটোতো আমি নাজানো কিন্তু কামটো অলপমান লেহেমীয়াকৈ কৰিছে আৰু ভাল কামিৰে বালিৰে কৰিছে এই চাওক ন এইটো আপুনি মাথুৰিৰ মাটিটো এয়া চাওক বৰষুণত চব গুচিয়ে গ'ল এতিয়া অলপ পানী বাঢ়িলেই সোমাই আহিব এতিয়া কেৰ পৰা মাটি আনি পেলাই দি দিব চব জেগাত পানীয়ে পানী হব সেইকাৰণে অলপ চৰকাৰেও চাব লাগে কাম কৰাৰ বাবে অ বালিৰ কাম কৰাৰ কাৰণে এনেকুৱা হৈছে সিদিনা গাড়ী সোমাইছিলে ইয়াত টমটম পাৰ্টি খাইছিলে এনেকুৱা দুৰ্ঘটনা হৈ থাকে আমি ওচৰৰ মানুহে আহি পেলাই টানি যেনে তেনে লৈ যাওঁ আৰু এইটো ঘৰৰ ট্ৰেক্টৰ আছিলে যেনে তেনে এইটো গাড়ীটো টানি দি আছিলোঁ পেচেণ্ট লৈ আছিলে তেনেকৈ আৰু হয় কি হৈছে মানে হেৰি মাথাউৰি বনাইছে এক বছৰমান হ'ল এতিয়া পৰিস্থিতি এইটো গাত ধুই মানে মানুহৰ বিৰাট অসুবিধা হৈছে গাড়ী বা মানুহ চলিব নোৱাৰে অঁ গা ধুই ভাঙি চাঙি একেবাৰে জুই খহি খৰবনা কৰি এইটো বালিৰে বনোৱাৰ কাৰণে বোধ হৈছে আমিতো ইঞ্জিনিয়াৰো নহয় উপলব্ধি কৰিছো অহি ঘি গৈছে ঠাই ঠাই মানে গোটেই মথাউৰিখন তেনেকুৱাই হৈছে এই মাথাউৰি হেৰি গোপচৰৰ পৰা বচা সীমিকে পানী আহিলে পানী আহিলে আৰু উপায় নাই একেবাৰে সোমাই যাব অ সোমাই গ'লে তেতিয়া আমাৰ ব্ৰহ্মপুত্ৰৰ মাথাউৰি সেই দৃশ্যাংশ দেখুৱাম এয়া হৈছে বালিৰে নিৰ্মাণ কৰা হৈছিলে সেই মাথুৰি চাওক এয়া বালি এয়া বালি জলসম্পদ বিভাগে কেইবা কোটি টকা ব্যায় সাপেকে ইয়াৰ বালিৰে নিৰ্মাণ কৰা হৈছিলে মাথৌৰি আৰু এতিয়া এজাক বৰষুণতে এই যি ব্ৰহ্মপুত্ৰৰ মাথাউৰি এতিয়া জৰাজীৰ্ণ হৈ পৰা পৰিলক্ষিত বিপদসংকুল হৈ পৰিছে এই যি মাথাউৰিৰে আহ যাহ কৰিব নোৱাৰে কাৰণ চিতলমাৰীৰ পৰা চিংৰি বছা শিমলু এই অঞ্চলটোৰ লোকসকলে এই মাথৌৰিৰে আহ যাহ কৰাৰ ব্যৱস্থা হৈছিলে বিগত এবছৰ পূৰ্বে নিৰ্মাণ কৰিছিলে জলসম্পদ বিভাগে আৰু এতিয়া এনেধৰণে জৰাজীৰ্ণ হৈ পৰিছে এজাক বৰষুণ বালিৰে নিৰ্মাণ কৰাৰ বাবে এই মাথুৰি এতিয়া জৰাজীৰ্ণ হৈ পৰিছে ইয়াৰ উচিত তদন্ত হ'বনে সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব